হেল্ল দেহা, ক'ত আছা? তোমাৰ একদম কেঁচা কলিজাখন। অঁ, তাত ভালকৈ থাকিবা। কিয়? মানে তাত আৰু ল'ৰা কেইটামান আছে, সিহঁতৰ লগত মিলা প্ৰীতিয়ে থাকিবা, বেছি কাজিয়া পেচাল নকৰিবা। তই মোৰ পইচা আজিয়ে ঘূৰাই দে, এতিয়াই। মই বাছ অকল তিনিলৈকে গন্তি কৰিম। তই ইমান চোকা ল'ৰাটো হৈ মাত্ৰ তিনিলৈকে গন্তি কৰিবি? কমচে কম এশলৈকেতো গন্তি ক। দে কৃষ্ণ, তই মোৰ পইচা এনেই ঘূৰাই দিব নালাগে দে। इतने तेजस्वी लोग हैं हमारे पास, कितने शानदार विचार रखते हैं जी। तो गाइस, मैं आज आपन लोगों को दिम स्वाली पटवार 10 टा टिप्स। ओए गरु, प्रथम निजले जनी पटा लो सुन। बेलेगा टिप्स दी बोला है। गजब बेइज्जती है। बांधोय तुर कनी तू भागिले किरे बांधोय मुर कनी तू जिकिले बांधोय ए बांधोय ओ हाहे बार पेते पेते মাই দিলে পাঁচশ, খাই দিলো দুশ, থাকিলে তিনিশ। মেথছত বহুত চোকা বে ব্রো। শাবাশ বেটা, বহুত বঢ়িয়া। থাকিম তোমাৰ হতে। হ্যালো জান, কি কৰি আছা? শুই আছো। অকলে নেকি? নহয়, গোটেই গাঁৱৰ মানুহক লৈ। মই যেতিয়া পপুলাৰ হ'ম, এনেকেতো মানুহবোৰ গোট খাব। এতিয়াৰ পৰাই মই প্ৰেক্টিচ কৰি আছো। মজা আয়া। সত্যানিহেত, এতিয়া টান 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 কে চিবি। প্ৰেম সেইজন মানুহৰ লগতে কৰিবা, প্ৰেম সেইজন মানুহৰ লগতে কৰিবা যিজন মানুহৰ কথা তুমি এতিয়া শুনি আছা। कौन है ये लोग, कहां से आते हैं? तो फाइनली गाइस, आज ही हमार उठाए गोवा रहिलो। यो यो यो, बहुत मजा लागिस। बहुत मजा लागिस। आ अकेले लगत वीडियो बनाय थका रखे, किंतु आहिलो आज ही हयत। आ देखि हम गायनी हब गय धुनिया न उत्पला की होरे सैतान होत गय। ओके, तुने कबो कसिले गायनी बिल कुरा मुस सैतान। आमी गोवा रासिलो। नहा नहा गाइस, आमी गोवा गोवा। साला ये दुख का खत्म नहीं होता बे। आज दिन तो कम से कम 100 मान फोटो मारिलो। तार पिसते गम पालो असलते मो मोबाइल कैमेरा तो बेया नहय। की होरे मय हे शाबाश बेटा, बहुत बढ़िया। एदिन दुदिन कोई एमा दुमा कोई অবশেষত মুটিলে ধোঁৱলা দিনবিলাক আহিলে। মানে ঠাণ্ডা দিনটোৰ কথা কৈছোঁ। আপোনালোকৰ ফালে ঠাণ্ডাটো কিমান পৰিছে অলপ কমেণ্ট কৰি জনাই দিব। ঠিক আছে, জনাব দে সকলোৱে। ইতনে তেজস্বী লোক হে আমাৰ পাছ, কিতনে শানদাৰ বিচাৰ ৰখতে হে জি। কি হৰে চকু পানী ওলালেতো চকু পানী মুচি দিয়া গাৰ্লফ্ৰেণ্ড পাই যাম, কিন্তু মোক এনেকুৱা এজনীহে গাৰ্লফ্ৰেণ্ড প্ৰয়োজন যিজনীয়ে নেকি মোৰ হেগেনোখিনি মুচি দিয়ে। তেনেকুৱা গাৰ্লফ্ৰেণ্ড পোৱা আশা টান আছে? টান আছে ন?
যখন লড়া ছালিয়ে নিজকে বহুত ধুনিয়া বলে ভাবে সেই সকলক মোর এটা কথায় কব মন যায়, ভালটো বিচাৰতে বিচাৰতে বেয়াটোতে ওলাই যায়। I owed him up.